ঘটনাটো কেনেকৈ হ'ল মানে মই কালি 4:30 বজাত মই নিজৰ যিটো মিটিং আছিলে সেই মিটিংটো কৰি পেলাই মই ঘৰলৈ ওলাই আহিছিলোঁ। তাৰপিছত ঘৰলৈ অহাৰ পিছত মানে গাড়ীখন মই ইয়াতে ৰাখিছিলোঁ। ৰখাৰ পিছত কি হ'ল মানে মই 12:00 বজাত হ'লোঁ। হোৱাৰ পিছত অলপ বৰষুণ দি আছিল। সেই বৰষুণ দিয়া সময়ত মই মানে অলৰেডি মানে এনেই 12:30 বজাত এই ঘটনাটো কৰি গ'ল। মানে তেখেতসকলে মোক ফ'ল' কৰি আছিলে আৰু মই গম পাইছোঁ অলপ আগৰ পৰা এনেই বহুত দিনৰ পৰা মানে যেতিয়া মই নিৰ্বাচনৰ কামত মানে লাগি আছোঁ কাম কৰি সেই সময়ৰ পৰা তেখেতসকলে মানে বিপিএফৰ কিছুমান দলৰ নেতৃত্ববিলাকে মোক গুৰুত্ব দি আছে তাৰমানে কেনেকৈ ধৰণৰ ফ'ল' কৰিব পাৰে আৰু মোৰ গাড়ীখন তেখেতসকলে চিনি পায়। তো মই কালি শুনা পাইছোঁ আমাৰ ইয়াত 9:00 বজাৰ পৰা মানে 2টালৈকে ৰাতিত মানে পুৰা মটৰচাইকেল 4-5খন আপ ডাউন কৰি আছিল। মই ভাবিছোঁ তেখেতসকলে মানে হ'ব পাৰে নিশ্চয় ইয়াত কোনো ইয়াত মানে বিপিএফৰ মানে বিপিএফৰ মানুহে এই মানে দুৰ্ঘটনাটো কৰিছে আৰু আহি পেলাই তেখেতসকলে মোৰ গাড়ীখন পুৰা বঙাই দিছে আৰু শিলগুটিৰ লগত পুৰা তেখেতসকলে ওচৰত থাকি পেলাই একদম মাৰিছে এফালে ছাইডত এফালে ছাইডত মাৰিছে। এতিয়া আপোনালোকে দেখিব পাৰিব ভিতৰত মানে শিলগুটি আছে তাৰমানে। মই ভাবিছোঁ নিশ্চয় তেখেতসকলে টাৰ্গেট কৰিছে কিয়নো মই দেৱৰগাঁও সমষ্টিত মানে হাগ্ৰামা মহিলাৰীত সমষ্টিত মই আমাৰ বুদ্ধিদেৱ মোছাহাৰী ডাঙৰীয়াৰ মই ইনচাৰ্জ হয় আৰু লগতে মই ইউ পি পি এল দলৰ জিলাৰ মানে ইউৰ অৰ্গেনাইজিং ছেক্ৰেটেৰী হিচাপে মই কাম কৰি আছোঁ। তো তেখেতসকলে এই সুবিধাবিলাক দেখি মোক আক্ৰমণ কৰিবৰ কাৰণে তেখেতসকলে নিশ্চয় মানে চেষ্টা কৰিছিল। মই সেইটো কাৰণে মই দাবী কৰিব বিচাৰিছোঁ যে ইমিডিয়েটলি মানে জিলা মানে আমাৰ পুলিচ বিভাগখন আছে আৰু মানে মই মানে ডি চি মহোদয়কো মই অনুৰোধ কৰিব বিচাৰিছোঁ যে ইমিডিয়েটলি একশ্যন ল'ব লাগে কিয়নো আজি আমি সৰু সৰু বিভিন্ন ঘটনাবিলাক দেখি আহিছোঁ আৰু আজি আহি মোৰ ঘৰতে তেখেতসকলে ঘটনা কৰিছে মোৰ ঘৰতে মোৰ চোতালতে আহি পেলাই গাড়ীখন মানে তেখেতসকলে নষ্ট কৰি গৈছে। মই ভাবিছোঁ ইমিডিয়েটলি তেখেতসকলক মানে চিনাকি কৰি মানে কাৰ্পিৰক ধৰিব লাগে এৰেষ্ট কৰিব লাগে। সেইটো কাৰণে মই এতিয়া মানে বালাজান আউটপোষ্টত মই মানে এফ আই আৰ দিবলৈ বিচাৰিছোঁ মানে।